পাটাৰকুছি পৌৰসভা নিৰ্বাচনৰ 7 ৱাৰ্ডৰ অসম জাতীয় পৰিষদৰ প্ৰাৰ্থী মনমোহন গোস্বামীৰ আকস্মিক মৃত্যু। অসম আন্দোলনৰ নেতা, অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ কেন্দ্ৰীয় প্ৰাক্তন সাংগঠনিক সম্পাদক তথা অগপৰ প্ৰাক্তন নেতা গোস্বামীয়ে শেহতীয়াকৈ যোগদান কৰিছিল অসম জাতীয় পৰিষদত। শনিবাৰে পাটাৰকুছিত অনুষ্ঠিত এখন লটাৰী খেলৰ পৰা গৃহলৈ যোৱাৰ পথত আকস্মিক দুৰ্ঘটনাত মৃত্যু হয়। গোস্বামীৰ মৃত্যুত শোক প্ৰকাশ কৰিছে পাটাৰকুছি সমষ্টিৰ বিধায়ক তথা মন্ত্ৰী ৰঞ্জিত কুমাৰ দাস, অসম জাতীয় পৰিষদৰ সভাপতি লুৰিণজ্যোতি গগৈ, সম্পাদক ফণি পাঠক, প্ৰাক্তন বিধায়ক পবিন্দ্ৰ ডেকাকে ধৰি বিভিন্ন নেতা তথা সংগঠনৰ। উৎকণ্ঠাৰ অৱসান ঘটাই পাকঘৰৰ আলহী হ'ল বিশুদ্ধ মছলা, যিয়ে দিব আপোনাক পিউৰিটিৰ গেৰাণ্টি। বিশুদ্ধ মছলা, পাকঘৰৰ নতুন আলহী। আপুনি গেষ্ট্ৰিক আলচাৰ, লিভাৰত চৰ্বি, পাইলছ, ভোক নলগা, পেটৰ বিষ, বুকুৰ জ্বলাপোৰা, টেঙা উগাৰ, পেটত বুটবুট খপ্ত কৰা, পেট ফুলা, বমিৰ ভাৱ আৰু কেতিয়াবা বমি আদি আপুনি এইবিলাক সমস্যাত ভুগি আছে নেকি? এতিয়াৰ পৰা আপুনি অসমৰ বাহিৰত গৈ হাজাৰ হাজাৰ টকা খৰচ কৰাৰ কোনো প্ৰয়োজন নাই। এতিয়া বৰপেটা চহৰলৈ এম এছ সুলেমান মেডিশ্বপত আহি আছে ডক্টৰ মায়ং আগৰৱাল, গেষ্ট্ৰ আৰু লিভাৰ ৰোগ বিশেষজ্ঞ। আগতীয়াকৈ নামভৰ্তি কৰিব পৰা ঠিকনা এম এছ সুলেমান মেডিশ্বপ, বি কে ৰোড, মুছলিম পট্টি, বৰপেটা। যোগাযোগৰ নম্বৰ 7002064582 আৰু 9706532197।